মিত্রতা নহয় বিজেপি বিপিএফৰ দুই সমষ্টিত অকলহৰে যুঁজিব ভাগ্ৰামাৰ বিপিএফ দলে লোকসভা নিৰ্বাচনৰ পূৰ্বেই হ'ব বেলেগ ৰাজনৈতিক সমীকৰণ বিগত বিধানসভা নিৰ্বাচনত কংগ্ৰেছ মহাজোঁটত সোমাই মুখ থেকেচা খাইছিল ভাগ্ৰামা মহিলাৰ বিপিএফ দলে ইয়াৰ পূৰ্বে বিজেপিৰে মিত্ৰতা ভংগ কৰি বিটিআৰ পৰিষদীয় নিৰ্বাচনৰ পাছতো ভাগ্ৰামাৰ হাতৰ পৰা গৈছিল পৰিষদৰ ক্ষমতা সদায় কোকৰাজাৰ দিশপুৰৰ ক্ষমতাত থাকিব বিচৰা বিপিএফ প্ৰধান ভাগ্ৰামাই ক্ষমতাৰ পৰাই আঁতৰি থাকিবলগীয়া বিষয়টো সহজভাৱে ল'ব পৰা নাই সেয়ে পুনৰ ক্ষমতা হস্তগত কৰাৰ বাবে পুনৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ শৰণাপন্ন হোৱাৰ প্ৰয়াস অব্যাহত ৰাখিছে বিপিএফ প্ৰধান ভাগ্ৰামা মহিলাৰীয়ে যাক লৈ সৰব চৰ্চা ৰাজ্যৰ ৰাজনৈতিক মহলত বিজেপি আৰু বিপিএফৰ মিত্ৰতা সন্দৰ্ভত স্পষ্টভাৱে মুখ খোলা নাই মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই অৰ্থাৎ বিপিএফক এৰি দিবও বিচৰা নাই বিপিএফক ধৰি ৰাখিবও বিচৰা নাই তথাপিও 2024 লোকসভা নিৰ্বাচনক লৈ এক নতুন ৰণকৌশল প্ৰস্তুত কৰাৰ চিন্তা চৰ্চা কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কিন্তু না হা না না স্থিতিত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ইয়াৰ মাজতে মুখ্যমন্ত্ৰীৰ প্ৰস্তাৱ বিজেপিত চামিল হওক বিপিএফ মুখ্যমন্ত্ৰীৰ এই প্ৰস্তাৱো বিবেচনা কৰিবলৈ আৰম্ভ কৰিছিল বিপিএফ প্ৰধানগৰাকীয়ে কিন্তু তাতো লাগিল কেনা বিজেপিত চামিল হ'ব নিবিচাৰে বিপিএফৰ আন আন নেতাসকল বিজেপিৰ ভাগ্ৰামাৰ বিৰুদ্ধে হেঙাৰ হৈছে বিপিএফ ত্যাগী বিজেপি নেতা উপায়ন্তৰ হৈ সময় আৰু সুযোগৰ অপেক্ষাত বিপিএফ প্ৰধান ভাগ্ৰামা কাৰণ বিজেপিত চামিল হোৱাৰ পক্ষপাতী নহয় দলটোৰ জ্যেষ্ঠ নেতা তথা তিনি প্ৰাক্তন মন্ত্ৰী বিজেপিত চামিল হোৱাৰ পক্ষপাতী নহয় চন্দন ব্ৰহ্ম ৰিহন দৈমাৰী প্ৰমীলা ৰাণী ব্ৰহ্ম যাৰ বাবে একোজ আগুৱাই একোজ পিছুৱাব লগা হৈছে বিপিএফ প্ৰধানগৰাকী ইপিনে ভাগ্ৰামা মহিলাৰীৰ এই স্থিতিক লৈ মিত্ৰজোঁটত ৰাজনীতি আৰম্ভ কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ভাগ্ৰামাৰে পুনৰ মিত্ৰতাৰ ভয় দেখুৱাই নিজৰ নিয়ন্ত্ৰণত ৰখাৰ চেষ্টা বিটিআৰ প্ৰধান প্ৰমোদ বড়োৰ পৰিষদ বিজেপিৰ লক্ষ্য কোকৰাজাৰ লোকসভা সমষ্টি হয় 2024 চনত অনুষ্ঠিত হ'বলগীয়া লোকসভা নিৰ্বাচনত প্ৰমোদ বড়োৰ ইউ পি পি এলে প্ৰতিদ্বন্দ্বিতা কৰিব বিচাৰিব কোকৰাজাৰত কিন্তু কোকৰাজাৰ ইউ পি পি এলক দিব নিবিচাৰে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই সেয়ে লোকসভা নিৰ্বাচনৰ পূৰ্বে বিপিএফৰে মিত্ৰতাৰ বিষয়টো আগবঢ়াই বাৰ্গেইনিং পাৱাৰ নাইকিয়া কৰি বিটিআৰ প্ৰধান প্ৰমোদ বড়োক ভীষণ চাপৰ মাজত ৰখাৰ কৌশল তৈয়াৰ কৰিছে গেৰুৱা বাহিনীয়ে এতিয়া সেই সময়লৈ অপেক্ষা কৰিব লাগিব বিপিএফ প্ৰধান ভাগ্ৰামা মহিলাৰীয়ে সেয়ে উপনিৰ্বাচনৰ পূৰ্বে মিত্ৰতা নহ'ব বিপিএফ বিজেপিৰ যাৰ বাবে বিটিআৰৰ অন্তৰ্গত দুই সমষ্টি তামোলপুৰ আৰু গোঁসাইগাঁৱত অকলে যুঁজাৰ প্ৰস্তুতি বিপিএফৰ কমলেশ বৰ্মনৰ ৰিপৰ্ট দ্য নিউজ প্লাছ